এগৰাকী ৰাষ্ট্ৰীয় পৰ্যায়ৰ ফুটবল খেলুৱৈ। জীৱন যাপনৰ তাৰণাত মাংসৰ ব্যৱসায়ত নামিছে খেলুৱৈগৰাকী। এইগৰাকী কোন তিদিগাল? সাতবাৰকৈ অসমৰ দলক প্ৰতিনিধিত্ব কৰিছিল এই খেলুৱৈগৰাকীয়ে, কিন্তু বৰ্তমান পৰিয়াল পোহপাল দিবলৈ বিক্ৰী কৰিব লগা হৈছে ব্ৰইলাৰ মাংস। কলিয়াবৰ মহকুমাৰ শাকমুঠিয়া চাহ বাগিচাৰ পৰা ৰাষ্ট্ৰীয় পৰ্যায়ত ফুটবলত প্ৰতিনিধিত্ব কৰা চাহ জনগোষ্ঠীৰ খেলুৱৈ কুন্তি দিগালে 2001 চনৰ পৰা সাতবাৰকৈ অসমৰ দলক প্ৰতিনিধিত্ব কৰিছিল। 1997 চনত কুন্তি দিগালে উত্তৰ পূবৰ হৈ প্ৰথম হকী খেলত অংশগ্ৰহণ কৰিছিল। ফুটবলৰ প্ৰতি আকৃষ্ট হৈ 1999 চনত ফুটবলৰ অনুশীলনত নামে প্ৰতিভাৱান খেলুৱৈগৰাকী। কঠোৰ অনুশীলনৰ ফলতে 2001 চনত অসমৰ হৈ 31 সংখ্যক পাঞ্জাব নেশ্যনেল গেমছ, 2002 চনত বিশাখাপট্টনমত 32 সংখ্যক, গুৱাহাটীত অনুষ্ঠিত 33 সংখ্যক নেশ্যনেল গেমছত অংশগ্ৰহণ কৰে। লগতে হকীত আইজলত অনুষ্ঠিত 17 সংখ্যক উত্তৰ পূব ক্ৰীড়া মহোৎসৱ আৰু 19 সংখ্যক গুৱাহাটীত অনুষ্ঠিত উত্তৰ পূব মহোৎসৱতো অংশগ্ৰহণ কৰে খেলুৱৈগৰাকীয়ে আৰু ৰাজ্যৰ হৈ উজলি উঠিবলৈ সক্ষম হয় খেলুৱৈগৰাকী। ফুটবলৰ সমানে সমানে হকী খেলৰ জৰিয়তে নিজকে জিলিকাই তুলিবলৈ সক্ষম হয় কুন্তি দিগালে। কিন্তু পৰিতাপৰ কথা এই যে সাতবাৰকৈ অসমৰ হৈ প্ৰতিনিধিত্ব কৰা চাহ জনগোষ্ঠীয় এইগৰাকী খেলুৱৈয়ে পৰিয়াল পোহপাল দিবলৈ ঘৰৰ সন্মুখতে এনেদৰে বিক্ৰী কৰিব লগা হৈছে মাংস। চৰকাৰী চাকৰিটো দূৰৰে কথা, খেলাৰ ক্ষেত্ৰতো নাপালে চৰকাৰী অকণমানো সহায়। আনকি স্থানীয় বিধায়ক তথা বৰ্তমানৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰো সুদৃষ্টি নপৰিল কুন্তি দিগালৰ ওপৰত। সেয়েহে উপায়ন্তৰ হৈ শাকমুঠিয়া চাহ বাগিচাৰ ফেক্টৰীতে দৈনিক হাজিৰা হিচাপত কাম কৰাৰ লগতে আবেলি ঘৰৰ সন্মুখত ব্ৰইলাৰ মাংস বিক্ৰী কৰিব লগা হৈছে কুন্তি দিগালে। প্ৰথম 97ত মই হকী প্ৰেক্টিচ কৰি আছিলোঁ আমাৰ কলিয়াবৰ কলেজ ফিল্ডত, আৰু তাৰ পৰা মই প্ৰথম নটিচ খেলিছিলোঁ হকী আমাৰ তিনিচুকীয়াত। আৰু নেক্সট 99ত মই প্ৰেক্টিচ কৰিছিলোঁ সেইটো ফুটবল, মহিলা ফুটবলত, আৰু সেইটো মই প্ৰথম নেশ্যনেল খেলিছিলোঁ পাঞ্জাৱত। আৰু ছেকেণ্ড আছিল মোৰ হায়দৰাবাদ, থাৰ্ড আছিল চেন্নাই, মধ্যপ্ৰদেশ ভূপাল, ৰাউৰকেলা। এনে মই 7খন খেলিছোঁ। আপুনি কেইবাৰ অসমক জিকাইছিলে? অসম এনেই আমি ছেমিফাইনেলত হাৰিছোঁ। কিমান চনৰ পৰা কিমান চন লাগে খেলি? এনেই বৰ্তমান এতিয়ালৈকেও মই মাষ্টাৰ গেম খেলি আছোঁ। মোৰ নেশ্যনেল খেল আছিল এইটো 2001ৰ পৰা। বৰ্তমান এতিয়া মই খেলিয়ে আছোঁ বুলি ক'ব পাৰি। মাষ্টাৰ গেমছ যিটো মানে ডিফুট হৈছিলে তাতো মই একো তেনেকুৱা মানে আমাৰ মন্ত্ৰীবিলাকো আছে আমাৰ কলিয়াবৰৰেই, কিন্তু মানে তেনেকুৱা সিহঁতে আজিলৈকে আপোনালোকে যেনেকৈ আহিছে সুধিছে তেনেকুৱা সোধ পোছ কৰিবলৈও নাহে আৰু কিবা কাৰণত কিবা হেল্পো নকৰে। মানে আমি স্পৰ্টছত খেলিব গ'লেও আমাৰ ছোৱালী কেনেকৈ গৈছে কি কথা সেইবোৰ ইহঁতৰ মানে তদন্তই নাই। যেতিয়া মানে ইলেকশ্যন আহিব তেতিয়াহে আহিব মানে আমাৰ এইফালে মানে উপায় নাপায়। আপুনি ব্ৰইলাৰ লাগিব সেইটো কাৰণে এতিয়া আৰু ব্ৰইলাৰ বেচিব লগা হৈছে। আৰু আপোনাৰ পৰিয়ালতে কোন কোন আছে? এতিয়া পৰিয়াল আছে ভাইটি দুজন বিয়া পাতিছে। বিয়া পাতাৰ পিছত সিহঁতে দুইটাই বেলেগ থাকে। মোৰ লগত মা আছে, বাবা আছে আৰু ভণ্টি আছে। আপুনি মানে পৰিয়ালটো চলাই আছে? হয়, মই পৰিয়ালটো হৈছে চলাবলৈ সেইটো হয়। কি কি কৰিব লাগে আৰু বাগানত কাম কৰিব লগাও হৈছে আমাৰ, আৰু লগত মানে যিটো সময় পাওঁ সেইটো মানে ব্ৰইলাৰ ঘৰত কাটি দিছোঁ। চৰকাৰৰ পৰা তেনেকুৱা আশা নাই আৰু পোৱাও নাই মানে। যেতিয়া খেলি আছিল তেতিয়াও তেনেকুৱা সুবিধা পোৱা নাই। এতিয়া কি বিচাৰে চৰকাৰৰ পৰা? এতিয়া ব্যৱসায়টো চলাবৰ কাৰণে যদি চৰকাৰে যদি সুবিধা দিয়ে তেতিয়াহ'লে এইটো মোৰ ভাল হ'ব আৰু। যদি কিবা চাকৰি হয় বা চাকৰি তাকৰি দিলেও এইটো মোৰ কাৰণে ভাল হ'ব আৰু।
প্ৰতিদিনে অনুশীলন কৰা কুন্তি দিগালে মাষ্টাৰ্ছ এথলেটিকছত কলিয়াবৰৰ হৈ বৰ্তমানেও খেল অব্যাহত ৰাখিছে। কিন্তু ৰাজ্য চৰকাৰৰ ব্যাগম ক্ৰীড়া বিভাগৰ লগতে স্থানীয় বিধায়ক তথা স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ সুদৃষ্টি পৰিবনে এই খেলুৱৈগৰাকীৰ ওপৰত, সেয়া সময়হে ক'ব। কলিয়াবৰৰ পৰা ৰিদীপ শৰ্মাৰ ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।